নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি নতুন এটা ভিডিঅ' লৈ আহিছোঁ য'ত আছাম ষ্টেট বায়'ডাইভাৰ্চিটি বৰ্ডৰ ৰিক্ৰুইটমেণ্টত দুটা পদৰ সংখ্যা খালী হৈ আছে। সেই দুটা পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব যদি ইচ্ছুক হয় আৰু আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনসমূহ যদি একেলগে মিলে। আমি ভিডিঅ'টো আলোচনা কৰাৰ আগতে আপোনালোকক এটা কথা কৈ দিওঁ যে ভিডিঅ'টোত যদি প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অতি সোনকালে ছাবস্ক্ৰাইব কৰক, এনেধৰণৰ নতুন নতুন ন'টিফিকেশ্যনসমূহ পাই থাকিবৰ বাবে, আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰক। কিবা যদি আপোনালোকৰ সুধিবলগীয়া থাকে আপোনালোকে কমেণ্টত মোক ইয়াৰ কথা সুধিব পাৰে। ইয়াত দেখা পাইছে নেম অফ দ্য পোষ্ট দিয়া আছে ফিল্ড এছিষ্টেণ্ট। ফিল্ড এছিষ্টেণ্টৰ পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। দুটা ভেকেঞ্চি খালী হৈ আছে বুলি কৈছে। এক বছৰ আপোনালোকৰ এক্সটেণ্ডেবল বেছ হয়, পাৰফৰ্মেঞ্চৰ ওপৰত আপোনালোকৰ যিটো ডিউৰেশ্যন অফ এংগেজমেণ্ট সেইটো পাৰফৰ্মেঞ্চৰ ওপৰত এক্সটেণ্ডেবল হ'ব পাৰে। ইয়াত আপোনালোকৰ চেলাৰি 25,000 ৰুপিজকৈ দিব বুলি কৈছে পাৰ মান্থ। পাৰ মান্থ 25,000 ৰুপিজকৈ দিব। মাষ্ট বি ৰেচিডেণ্ট ইন আছাম, আপুনি আছামৰ ব্যক্তি হ'ব লাগিব বা অসমৰ ব্যক্তিয়ে ইয়াত এপ্লাই কৰিব পাৰিব। ইয়াত যিটো এজ লিমিট হয় সেই এজ লিমিটটো ধুনীয়াকৈ দিয়া আছে। দেখা পাইছে 21ৰ পৰা 38 ইয়েৰ্ছলৈকে যিখিনি ব্যক্তি আছে তেওঁলোকে ইয়াত এপ্লাইখিনি কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে দেখা পাইছে মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব। আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী কিহত কিহত হ'ব লাগিব আপোনালোকে দেখা পাইছে ইক'লজি, ৱাইল্ড লাইফ, বায়'লজি, ফৰেষ্ট, এনভাইৰমেণ্টেল ছায়েন্স, জুলজি, বটানি, স্পেচিফিক কনভাৰ্চেশ্যন, কনভাৰ্চেশ্যন ছায়েন্স এণ্ড আদাৰ ৰিলেটেড ছাবজেক্ট। আপোনালোকে এইখিনি যদি এডুকেশ্যন কোৱালিফিকেশ্যনখিনি বা এপ্লাই কৰিম বুলি ভাবিছে, যদি এডুকেশ্যন কোৱালিফিকেশ্যনখিনি আপোনাৰ সম্পূৰ্ণ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই ইয়াৰ যিটো এডভাৰ্টাইজমেণ্ট ডিটেইলছ হয় সেই ডিটেইলছটো আপোনালোকে চাই ল'ব পাৰিব, এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি ল'ব পাৰিব। তাৰপিছত আপোনালোকৰ ইয়াত এক্সপিৰিয়েঞ্চ বিচৰা হৈছে, এক্সপিৰিয়েঞ্চখিনি আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ যিটো এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংক আছে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। ইয়াত এপ্লাই কেনেধৰণে কৰিব, ইয়াত আপোনালোকৰ এপ্লাই কৰা প্ৰচেছটো অফলাইন প্ৰচেছ হয়, ইয়াত অনলাইনত নহয়, অফলাইনত আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোকে এপ্লাই কৰিব লাগিব 18 জুলাই আগতে, আপোনালোকে দেখা পাইছে 18 জুলাই আগতে আপোনালোকে ইয়াত এপ্লাই কৰিব লাগিব। অফলাইনত কলৈ পঠিয়াব লাগিব সেইটো ঠিকনা মই ইয়াত দি দিছোঁ। আপোনালোকে দেখা পাইছে মেম্বাৰ ছেক্ৰেটাৰী আছাম ষ্টেট বৰ্ড, ষ্টেট বায়'ডাইভাৰ্চিটি বৰ্ড, তাৰপিছত ছেকেণ্ড ফ্ল'ৰ আৰণ্য ভৱন, পাঞ্জাবাৰী, গুৱাহাটী, 7810037। এইটো এড্ৰেছত যদি আপোনালোকে পঠাব পাৰে আপোনালোকৰ যিখিনি এডভাৰ্টাইজমেণ্টৰ যিখিনি আপোনালোকৰ ডকুমেণ্টছ, সেই ডকুমেণ্টছ সকলোখিনি ইয়াত ছাবমিট কৰিব লাগিব। এইটো এড্ৰেছলৈ আপোনালোকে পঠাব লাগিব আৰু তেতিয়াহে আপোনালোকৰ 18 জুলাই আগত যদি আপোনালোকে পঠায় তেতিয়া আপোনালোকে একচেপ্ট হ'ব বুলি কৈছে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে পালে সেই বিষয়ে জনাব, লগতে ডেছক্ৰিপশ্যন বক্সত যিখিনি লিংক আছে লিংকখিনিৰ পৰা এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰিব আৰু আমাক কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰিব যাতে সকলোবোৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। ধন্যবাদ।